হেল্ল' গাইজ, আজি মই আপোনালোকৰ আগত আকৌ এটা ৰেচিপি শ্বেয়াৰ কৰিম। আজি বনাবলৈ লৈছোঁ এইটো কচু আৰু বিলাহী আলু শাকৰ ৰেচিপি। আজি আপোনালোকক এই ৰেচিপিটো বনাই দেখাম। ইয়াৰ বাবে মই এইখিনি কচু লৈছোঁ, এনেকুৱা থুৰি কচু, আৰু এফালে আছে বিলাহীখিনি, আৰু আলু লৈছোঁ, পিঁয়াজ, আৰু এই দুখিলামান মান ধনিয়া পাতো লৈছোঁ, আৰু এইকেইটা হৈছে ৰচুন আৰু জলকীয়া, আদা অকণমান লৈছোঁ, আৰু পাঁচফোৰণ। আমি এফালে দালিখিনি লৈছোঁ, দালিখিনি অকণমান দেৰি তিয়াই থ'ব। আৰু এতিয়া আহকচোন আমি বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই ইয়াতে পাঁচফোৰণকেইটা দি দিছোঁ, পাঁচফোৰণকেইটা ফুটি উঠিছেই। তাৰপাছত এতিয়া মই পিঁয়াজখিনি দি দিম, আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা পৰালৈকে ভিজি থাকিবলৈ দিম। এয়া পিঁয়াজখিনি ৰঙচুৱা হৈছে, দেখিছে? এতিয়া ইয়াতে মই যিখিনি দালি লৈছিলোঁ নহয়, এই দালিখিনি দি দিম, দালিখিনি দি দিছোঁ। তাৰপাছতে কচুখিনি দি দিম, তাৰপৰা অকণমান ভাজি থাকিম। এতিয়া ঢাকনখন আঁতৰাই চাইছোঁ, অলপ অলপ সিজিছেই, দেখিছে? দালি আৰু কচুখিনি এতিয়া অকণমান সিজাই ল'ব। তাৰপৰা ইয়াতে এতিয়া মই সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিছোঁ, তাৰপৰা আকৌ অকণমান দেৰি সিজিবলৈ দিম। এতিয়া আকৌ মই চাইছোঁ, মাজতে মই আলু আৰু অলপ নহৰু, আদা আৰু জলকীয়া পেষ্টটো দি দিলোঁ, সেইটো দেখাবলৈ নহ'ল। এই আলুখিনি আৰু দালিখিনি অকণমান লাগি ধৰা নিচিনা হৈছে। এতিয়া মই ইয়াতে যিখিনি গৰম পানী খাইছিলোঁ, সেই গৰম পানীখিনি এতিয়া ইয়াতে গৰম পানীখিনি দি দিম, তাৰপাছত উতলিবলৈ দিম। এতিয়া মই ঢাকনখন আঁতৰাই চাইছোঁ, এয়া দেখিছে, পানীখিনি শুকালেই, অলৰেডি অলপ অলপ শুকাইছে এতিয়া, আৰু সিজিছে কচুখিনি ধুনীয়াকৈ, হৈয়ে যাব, বেছি দেৰি নালাগে, একেবাৰে ছিম্পল হয় দেই এইটো। আৰু ইয়াতে এতিয়া মই বিলাহীখিনি দি দিম, এই বিলাহীখিনি সিজালৈকে মই থৈ দিম, আৰু একেবাৰে শেষত আপোনালোকক দেখাইছোঁ যে মান ধনিয়া পাতখিনি দি দিম, আৰু অকণমান ৰচুন আদা পেষ্ট থৈছোঁ সেইখিনি দি দিম, জালুকো দিব পাৰে, মই গৰম যে বেছি সেইকাৰণে জালুক দি খোৱা নাই, আৰু আপোনালোকে নেমু চেপি খাব। এয়া দেখিছেনে, ৰেডি হৈ গ'ল মোৰ কচু শাকৰ ৰেচিপিটো, ইমান টেষ্টি হৈছে, দেখিছে? গোটেই ধোঁৱা ওলাই আছে, আৰু খাবলৈও তেনেকৈ বহুত টেষ্টি হৈছে। আপোনালোকে প্লিজ ট্ৰাই কৰি চাব, আৰু মোক কেনেকুৱা পালে কমেণ্ট কৰি জনাব। একেবাৰে শেষত মই টেঙা চেপি দিছোঁ, সেইটো দেখাবলৈ নহ'ল, আপোনালোকে টেঙা চেপি ল'ব, নহ'লে খজুৱাবও পাৰে ন, কিন্তু বহুত বহুত টেষ্টি হয় এনেকৈ দালিৰ লগত কচু শাকৰ জোলটো, বহুত টেষ্টি হয়, প্লিজ ট্ৰাই কৰিব। আজিলৈ আহোঁ, বাই।